স্বাগতম জনায়। এই মুহূর্তত এটা অতিকৈ গুরুত্বপূর্ণ খবর দিবলৈ বিচাৰিছো, কিয়নো মক্কালৈ গৈ এবাৰ আন এগৰাকী লোকৰ মৃত্যুৰ খবৰ আহিছে। পবিত্ৰ মক্কাত আন এগৰাকী লোকৰ মৃত্যু হৈছে। এই মুহূৰ্তত সেই খবৰ জনাবলৈ বিচাৰিছো। লক্ষীমপুৰৰ এগৰাকী লোকৰ মৃত্যু হৈছে। হজলৈ গৈ পবিত্ৰ মক্কা ভূমিত মৃত্যু শফিক আহমেদৰ। লক্ষীমপুৰৰ পৰা মক্কালৈ হজলৈ গৈছিল শফিক আহমেদ। মক্কাৰ আরফাৰ ময়দানত মৃত্যু হয় শফিক আহমেদৰ। হজযাত্ৰীগৰাকীৰ ঘৰ লক্ষীমপুৰৰ লালুকৰ কেহুতলিত। বিগত দুদিন ধৰি নিৰুদ্দেশ হৈ আছিল লোকজন, পিছত মৃত অৱস্থাত উদ্ধাৰ কৰে সুৰক্ষা কৰ্মী। আৰু এই খবৰে এতিয়া শোকৰ ছাঁ পেলাইছে লক্ষীমপুৰৰ নাওবৈচাত। আমি জনাই গৈছো সেই গুৰুত্বপূৰ্ণ খবৰ, হজলৈ গৈ পবিত্ৰ মক্কা ভূমিত মৃত্যু শফিক আহমেদৰ। লক্ষীমপুৰৰ শফিক আহমেদৰ হজলৈ গৈ পবিত্ৰ মক্কা ভূমিত মৃত্যু হৈছে। লক্ষীমপুৰৰ পৰা মক্কালৈ গৈছিল আৰু আরফাৰ ময়দানত মৃত্যু হয় শফিক আহমেদৰ। বিগত দুদিন ধৰি নিরুদ্দেশ হৈ আছিল লোকজন, আৰু শেহতীয়াকৈ মৃত অৱস্থাত সুৰক্ষাকৰ্মীয়ে উদ্ধাৰ কৰিছিল এইগৰাকী লক্ষীমপুৰৰ শফিক আহমেদক। খুব মৰ্মান্তিক বিষয়। মানুহজন আমাৰ ইয়াতে আছিলে, জন্মস্থান হিচাপে তেখেতে ইয়াত ঘৰ দুৱাৰ ইয়াতে, তেখেতৰ চাকৰি কাৰ্যকাল গৈ লক্ষীমপুৰত তেখেতৰ চাকৰি আছিলে। সেই বিষয়লৈ তেখেতক আমাৰ সমাজে তেখেতে এজন শিক্ষিত মানুহ হিচাপে খুব সন্মান কৰিছিলে, আৰু তেখেতো এজন গণ্যমান্য ব্যক্তি হিচাপে আছিলে। আৰু তেখেতৰ কৃতকাৰ্যৰ ওপৰত আমাৰ সমাজৰ মানুহবোৰো খুব এতিয়ালৈকে তেখেতৰ কথা মনত প্ৰিয় আছে মানুহবোৰক। আৰু মানুহবোৰক ময়ো ইয়াত আছিলোঁ, থকা সময়ত তেখেতৰ লগত উঠা বহা প্ৰায় 2-3 বছৰমান অহা যোৱা কৰিছিলোঁ। খুব ভাল মানুহ আছিলে, সামাজিক নৈতিক শিক্ষিত, এই বিষয়লৈও তেখেতক খুব এজন গণ্যমান্য ব্যক্তি আছিলে। এই সম্পৰ্কত তেখেতক মই আল্লাহৰ ওচৰত দোৱা কৰিছোঁ, আল্লাহ তালা যাতে তেখেতক জান্নাতুল ফিৰদাউছ নচিব কৰে। আৰু তেখেতৰ ঘৰৰ 3 জন সন্তান আছে এতিয়াও, তেওঁলোকৰ যাতে দুনিয়াবী চবুৰ হিচাপে আল্লাহ তালা তেওঁলোকক কবুল কৰে। হয়, খুব এটা মৰ্মান্তিক ঘটনা বুলি ক'ব লাগিব। তেখেত আমি জনাতো এজন শিক্ষিত হিচাপত, আকৌ নম্ৰ, বহুত ভদ্ৰতা আমাৰ লগততো সচৰাচৰ চলা ফিৰা উঠা বহা কৰিছে। প্ৰায় সন্ধিয়া সময়ত ইয়াত আমি লগ পাইছোঁ, নানান ধৰণৰ আচাৰ বহুত ভাল আমাৰ লগত, মোটামুটি ভালেই আছিলে। আৰু অকস্মাত ভাল জেগাত গৈ, পবিত্ৰ জেগাত গৈ যেতিয়া ইহকাল উপলব্ধি হৈছে, আমি দোৱা কৰোঁ তেওঁৰ